বাবা গুটে মাটিখিনি যদি রেল বিভাগে লৈ যায় মই কত থাকিম বাবা গটাই মাটিখিনি যদি লৈয়া যায় রেলতে মইতে কত থাকিম মোক এটা ঘর লাগে মোক একটা ঘর লাগে বাবা বেমারত বিছনাত পড়িলে কোনে চাব এলে বিছনাত বেমার পড়লে কাই চাব বা হেতি মোর লগত কোনো নাই মোর লগত কাহই নাই এগৰাকী অকলশৰীয়া আইতাৰ করুণ কাহিনী এওঁ সুশিলাবালা ৰায় ঘৰ বঙাইগাঁৱৰ উত্তৰ শালমৰাত ঠিক ঘৰ নহয় এই যে ভগা পজাটো দেখিছে এই পজাটোতেই জীৱন কটাইছে আইতাগৰাকীয়ে কেনেকৈ দুবেলা দুমুঠি খায় আইতাগৰাকীয়ে খুজি আমাৰ গিয়া খাং কণ্ট্ৰলৰ চাউলখিনি পাং একে দিয়াই খাই আছো আজিৰ পৰা বহু বছৰ পূৰ্বতে আইতাগৰাকীৰ আছিল দুবিঘাকৈ মাটি কিন্তু নিউ জলপাইগুৰি যোগীসোপা সংযোগী নতুন ৰেলপথ নিৰ্মাণ কৰোঁতে ৰেল বিভাগে অধিগ্ৰহণ কৰিলে আইতাগৰাকীৰ দুই বিঘা মাটি পিছে ৰেল বিভাগে দুবিঘা মাটি অধিগ্ৰহণ কৰাৰ বিনিময়ত কি দিলে আইতাগৰাকীক শুনক আইতাগৰাকীৰ মুখেৰে পাঁচ পইচাও নাপালোঁ মই আম কাঠল চব আছিল বাছ ঘাট চবেই আছিল পাছে এক পাঁচ পইচাও নাপালোঁ মই ৰেল বিভাগৰ সৈতে কথাও পাতিছিল আইতাগৰাকীয়ে ৰেলৰ মানুহেই কৈছে মই কওঁ বাবা গোটাই মাটিখিনি যদি লৈয়া যাস ৰেলতে মইতে ক'ত থাকিম কয় ভগৱান আছে ভগৱান আছে এইরকম কৈছে সরকারি সকলো সা সুবিধার পৰা বঞ্চিত আইতাগৰাকী ওই তো বৃদ্ধ পেনশনে দুইশো একশো এনেকা করে আনো পয়সাও নাপাং মই সরকার কিছুই নাপাং একটা দমকলও নাপাং পায়খানা নাপাং একটা কুয়াও নাপাং কিছুই নাপাং মই হ্যাঁ আর পাঁচ পয়সাও নাপাং ভাঙা ঘরত এইগিটি টিন খুঁজি খুঁজি আনিয়া মই ঘর বান্ধিয়া আসো অসহায় আইতাগৰাকীৰ মুখ্যমন্ত্ৰীলৈ কাতৰ অনুৰোধ মোক একটা ঘর লাগে বাবা এতিয়া প্রশ্ন হৈছে আইতাগৰাকীৰ মাতৃৰ বিনিময়ত মূল্য নিদিয়াৰ আঁৰত কোন ৰেল বিভাগে প্ৰকৃততে দিয়া নাই নে দালাল ৰূপী মধ্যভোগীয়ে আত্মসাত কৰিলে আইতাৰ ধন বঙাইগাঁৱৰ পৰা বিক্ৰম ৰঞ্জনৰ ৰিপৰ্ট ঈশান নিউজ